প্ৰণৱ গগৈ পৰিয়ালে আলফাৰ দ্বাৰা অপহৃত হোৱা প্ৰণৱ গগৈ পৰিয়ালৰ মাজত এতিয়া কান্দোনৰ ৰূপ। কেতিয়া প্ৰণৱ গগৈ মুক্তি পাব নাজানে, ঘনে ঘনে অপেক্ষা কৰে আলফাৰ মাত্ৰ প্ৰেছ বিজ্ঞপ্তি লৈ। আলফাৰ প্ৰেছ বিজ্ঞপ্তিৰ মাজত ঘৰখনত এতিয়া এক শোকাকুল পৰিৱেশ। আলফালৈ প্ৰণৱ গগৈ পৰিয়ালৰ কৰজোৰে প্ৰাৰ্থনা, সোনকালে মুক্তি দিয়ক অপহৃত প্ৰণৱ গগৈ। দুমাহে হ'ল মোৰ দেউতাক একো মাত এষাৰ শুনা নাই, অকল দেউতাৰ ফটোখন চাই মই দিন কটাইছোঁ। সেইকাৰণে মই অসম চৰকাৰ, পৰেশ বৰুৱা ককা আৰু কুবু কোম্পানী ছাৰহঁতক ৰিকুৱেষ্ট কৰিছোঁ যে মোৰ দেউতাক সোনকালে মুকলি কৰি দিয়ে। কিন্তু এতিয়াও কাটৰ অনুৰোধ কৰিছোঁ অসম চৰকাৰ আৰু প্ৰধানমন্ত্ৰী ডাঙৰীয়া দেৱলৈ মই কাটৰ অনুৰোধ কৰিছোঁ আৰু কুইপৰ কোম্পানীৰ মই কাটৰ অনুৰোধ কৰিছোঁ যাতে সোনকালে আমাক এই বিপদৰ মুখৰ পৰা আমাক উদ্ধাৰ কৰে। অপ্ৰহৃত ৰামকুমাৰৰ কণমানি সন্তান ব্লাড কেঞ্চাৰত আক্ৰান্ত, পিতৃৰ অনুপস্থিতিত চিকিৎসাত বাধা। ৰামকুমাৰৰ সন্তানৰ চিকিৎসাৰ দায়িত্ব লোৱা নাই চৰকাৰ প্ৰতিষ্ঠানে। DY365ৰ সৈতে যোগাযোগ কৰা হৈছিল ৰামকুমাৰৰ শহুৰেকৰ সৈতে। ৰামকুমাৰৰ শহুৰেকে সমগ্ৰ বিষয়টো ব্যাখ্যা কৰিলে এইদৰে। जी नहीं, अभी तक जो हमारे नाती है राम कुमार का लड़का, 5 साल का लड़का है, पिछले 11 महीनों से उसका ब्लड कैंसर का बीमारी है जिसका इलाज चल रहा है पटना एम्स। हाँ, अभी तक उसमें न सरकार न कोई कंपनी इसकी देख रेख नहीं कर रहे हैं, न इसमें कोई खर्च कर रहे हैं, न इसका कोई इलाज हो रहा है। कई दिन से राम कुमार खुद अपने कुटुम्ब दोस्त प्रेम वगैरह वगैरह से 200 लाख रुपया कर्जा पैसा लेकर के इलाज करवा रहा था। विगत 2 महीना से वो अपहृत है, इस एवज में 1 महीने से इसका इलाज भी। পৰেশ বৰুৱাই শীঘ্ৰে মুকলি কৰি দিয়ক দুই পণবন্দী। পণবন্দীৰ ক্ষেত্ৰত অঘটন হলেই লজ্জিত হ'ব অসমবাসী, এই মন্তব্য হিমন্ত বিশ্ব শৰ্মাৰ। পৰেশ বৰুৱা ডাঙৰীয়াক আমি অত্যন্ত বিনম্ৰতাৰে আহ্বান জনাম, অনুৰোধ জনাম যে অসমৰ মাটি বা ভাৰতৰ মাটিক আমি তেজেৰে ৰাঙলী হোৱাটো নিবিচাৰোঁ। যদি কিবা কাৰণত এটা দুৰ্ঘটনা বা অঘটন ঘটে, তেতিয়াহ'লে সঞ্জয় ঘোষৰ মৃত্যুৰ পিছত বা ধেমাজিৰ ঘটনাৰ পিছত যিধৰণে অসমীয়া জাতিয়ে ভাৰতত বা বিশ্বৰ সন্মুখত থিয় হ'ব পৰা নাছিল, আমাৰ অৱস্থা তেনেকুৱা হৈ যাব। আজি যদি দুজন নিৰপৰাধী প্ৰণৱ গগৈ আৰু আনগৰাকী ব্যক্তিৰ যদি কিবা এটা হ'ব যায়, তেতিয়াহ'লে অসমবাসীয়ে একেবাৰে শিৰ আমাৰ নত হৈ যাব। আজি আমি যিখিনি এটা পজিশ্যন পাইছোঁ, মানুহে ধেমাজিক পাহৰিছে, সঞ্জয় ঘোষক পাহৰিছে, পাহৰিছে মানে এইবিলাকতো পাহৰিব নোৱাৰি, অন্ততঃ সাময়িকভাৱে এই কথাবোৰ আজি আমি আলোচনা নকৰোঁ। কিন্তু কিবা এটা যদি দুৰ্ঘটনা হ'ব লাগে, তেতিয়াহ'লে অসম মানে যিসকলে কৰিছে তেওঁলোকক বাদ দিয়ক। আমি 3 কোটি মানুহেই আমি বিশ্বৰ চকুত আমি শিৰ নত হৈ যাব লাগিব। ইতিমধ্যে অসম চৰকাৰে এই বিষয়টোত হস্তক্ষেপ কৰিছে, কিদৰে এই দুই পণবন্দীক মুকলি কৰি আনিব পাৰি তাৰ বাবে তৎপৰ হৈছে বিহাৰ চৰকাৰ আৰু কেন্দ্ৰ চৰকাৰো। ব্যুৰো ৰিপৰ্ট, DY365।